নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমতে আপোনালোক সকলোকে জ্ঞান জ্যোতিলৈ বহুত বহুত স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এটা সৰু ইনফৰ্মেশ্যন আপোনালোকৰ লগত শ্বেয়াৰ কৰাৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আৰু এই ইনফৰ্মেশ্যনটো হ'ল DEEG ভেৰিফিকেশ্যন, ডকুমেণ্টছ ভেৰিফিকেশ্যন। সেই ডকুমেণ্টছ ভেৰিফিকেশ্যন কেনেদৰে হ'ব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনাৰ যি একনলেজমেণ্ট ৰিচিপ্ট, সেই একনলেজমেণ্ট ৰিচিপ্টখন আপুনি ক'ৰ পৰা কেনেদৰে ডাউনলোড কৰিব পাৰিব। গতিকে বন্ধুসকল, যদি আপুনি এতিয়ালৈ মোৰ ভিডিঅ'টো লাইক কৰা নাই, তেনেহ'লে ভিডিঅ'টো এবাৰ লাইক কৰি দিয়ক আৰু আপোনাৰ বন্ধুবৰ্গৰ মাজলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। গতিকে বন্ধুসকল, আহকচোন পলম নকৰি আৰম্ভ কৰোঁ আজিৰ আমাৰ এই ভিডিঅ'টো। বন্ধুসকল, পোনপ্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ গুগলত যাব লাগিব আৰু গুগলত গৈ আপুনি চাৰ্চ কৰিব লাগিব DEE.assam.gov.in, অৰ্থাৎ এইটো DEE আছামৰ অফিচিয়েল ৱেবছাইট হয়। আৰু আপুনি এই ৱেবছাইটটো আপুনি চাৰ্চ কৰিব লাগিব আৰু আপুনি এই ৱেবছাইটটো চাৰ্চ কৰাৰ পিছত আপোনাৰ সন্মুখত এই পেজখন খোল খাব। আৰু এই পেজখন যেতিয়া আপুনি তললৈ স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ পিছত আপোনাৰ সন্মুখত এইটো যি ৰিকুৱাৰমেণ্ট, এই ৰিকুৱাৰমেণ্ট বুলি আপুনি অপশ্যনটো দেখিবলৈ পাব। আৰু ৰিকুৱাৰমেণ্টত আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত খোল খাব এই পেজখন। বন্ধুসকল, এই পেজখন খোল খোৱাৰ পিছত আপুনি অকণমান তললৈ আহিব লাগিব আৰু তললৈ অহাৰ পিছত আপুনি এনেকুৱা ধৰণৰ কিছুমান PDF ফাইল দেখা পাব। আৰু এই PDF ফাইলবোৰত দিয়া আছে যে লিষ্ট অফ দ্য Grade 3, অৰ্থাৎ ইয়াত বৰ্তমান Grade 3ৰ যিখিনি এক ভেৰিফিকেশ্যন, সেই ভেৰিফিকেশ্যনবোৰ দি দিছে। এতিয়ালৈ Grade 4ৰ কোনো ধৰণৰ ভেৰিফিকেশ্যন ইয়াত দিয়া নাই। আৰু যেতিয়া ইয়াত Grade 4ৰ বাবে ভেৰিফিকেশ্যন ডেট দি দিয়ে, তেতিয়া মই নিশ্চয় আপোনালোকক সকলোতকৈ আগত জনাবলৈ চেষ্টা কৰিম। ইয়াত আটাইকেইখন ডিষ্ট্ৰিক্টৰে দি দিছে, কিন্তু সম্পূৰ্ণ গোটেইকেইখন ডিষ্ট্ৰিক্টত দিয়া নাই। হয়তো আপোনাৰ ডিষ্ট্ৰিক্টখনত ইয়াত নিদিব পাৰে বা আপোনাৰ ডিষ্ট্ৰিক্টখনত হয়তো ইয়াত দিব পাৰে। ইয়াত দিয়া আছে যে লখিমপুৰ, কৰিমগঞ্জ, কামৰূপ, হাইলাকান্দি, গোলাঘাট, গোৱালপাৰা, এনেকুৱা ধৰণৰ কিছুমান ডিষ্ট্ৰিক্টে ইয়াত দি দিছে। আৰু ইয়াৰ ভিতৰত মই এখন ডিষ্ট্ৰিক্ট আপোনালোকক দেখুৱাই আছোঁ যে কেনেদৰে আপুনি চাব পাৰিব। গতিকে ইয়াত মই ক্লিক কৰিছোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টত। আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টত ক্লিক কৰাৰ পিছত বঙাইগাঁও ডিষ্ট্ৰিক্টৰ যি ফৰ্মেট, সেই ফৰ্মেটটো ডাউনলোডিং হৈ আছে। আপোনালোকে হয়তো চাব পাৰে। আৰু ডাউনলোডিং হোৱাৰ পিছত মোৰ মোবাইলত এই পেজখন খোল গৈছে। আপোনালোকে ইয়াত চাওক যে ইয়াত কি ধুনীয়াকৈ দিয়া আছে, অৰ্থাৎ আপুনি কোনো ধৰণৰ খোকোজা নলাগকৈ আপুনি চাব পাৰিব। ইয়াত আপোনাৰ যি এপ্লিকেশ্যন নাম্বাৰ বা আপোনাৰ যি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিয়া আছে। তাৰ কাষত আপোনাৰ নাম, একেবাৰে শেষত আপোনাৰ ফাদাৰ্ছ নেম, তাৰ উপৰি আপোনাৰ যি ডেট অফ বাৰ্থ, মাজত সেই ডেট অফ বাৰ্থটো দি দিছে। গতিকে আপুনি কোনো ধৰণৰ খোকোজা নলাগকৈ ইয়াৰ পৰা সম্পূৰ্ণকৈ আপুনি ডাউনলোড কৰিব পাৰিব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আছিল ইমানখিনিয়ে। সৰু এটা ইনফৰ্মেশ্যন মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে ভিডিঅ'টো এবাৰ লাইক কৰিব, আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব। আৰু যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰি আছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাৰিব। বন্ধুসকল, আজিলৈ এৰিছোঁ, লগ পাম মোৰ অন্য এটা বেলেগ ভিডিঅ'ত। তেতিয়াহ'লে বাই বাই, জয় অসম।